নমস্কাৰ, মই দেৱজিত বৰা। বহুতে হয়তো যেতিয়া লোকেল মুৰ্গী বা মুৰ্গী পোৱালি প্ৰথমতে নিয়ে, তো তেওঁলোকে গম নাপায় যে বা নেজানে ভালকৈ যে বৰ্ডিং কেনেকৈ কৰিব পৰা যায়, মানে কেনেকৈ পোৱালিবোৰ যাতে গৰম দি ৰাখিব পৰা যায় তাপমাত্ৰা দি পেলাই। চাওক, মোৰ এইটো এটা মানে সৰু এটা বৰ্ডিঙৰ কাৰণে ৰাখিছোঁ, 100টা পোৱালি দিব পাৰি। ইয়াত আপোনাৰ 2টা 100 ৱাটৰ বাল্ব লগোৱা আছে, আৰু তলত অকণমান কাঠৰ গুড়া পাৰা আছে, কাঠৰ গুড়া। তো আৰু আপোনালোকে এনেকৈ ঠাণ্ডা দিনত ইয়াতে পোৱালিবোৰ মিনিমাম 10 দিন ৰাখিব। 10 দিন ৰখাৰ পিছত পোৱালিবোৰ আপুনি আপোনাৰ সেই ফাৰ্মখনত মুকলিকৈ এৰি দিব, কিন্তু লাইটবোৰ লগাই ৰাখিব, যাতে সিহঁতে ইচ্ছা মন গ'লে তাপ ল'ব পাৰে তেনেকৈ। আৰু মই সবিশেষটো ভালকৈ দেখুৱাই আছোঁ, ভিডিঅ'টো চাই থাকিব, আৰু যদি কিবা জানিবলৈ থাকে মোক কমেণ্ট কৰি জনাব। ঠিক এইদৰে আপোনালোকে ৰাখিব। 2টা বাল্ব লগোৱা আছে আৰু এখন প্লেইন চিট দিয়া আছে। এখন অকণ ওখ হ'লে ভাল হয়, মই অকণমান চাপৰকৈ দিলোঁ, পিছত আপোনাৰ 2 ফুট ওখ দিব। আৰু এটা কাঠৰ গঁৰালত পাৰি দিছোঁ, অলপ পিছত পানী দিম, মানে যেতিয়া মেচিনৰ পৰা ওলাই অহাৰ পিছত সিহঁতক মই গ্লুক'জৰ পানী দিম। আৰু আপোনালোকেও পোৱালিবোৰ নি বৰ্ডিঙত ৰখাৰ কাৰণে সদায় গ্লুক'জৰ পানী খুৱাব, গোট থোপাকৈ থাকে নাই, তাত অকণমানকৈ লৰাই দিব লাগে। এইখিনিয়ে কাম, এইখিনিকে আপুনি ভালকৈ কৰিলে আপোনাৰ পোৱালি তাও নমৰে আৰু অতি সোনকালে ডাঙৰ হ'ব, খুব ভাল হ'ব।